কথাবোৰ তোমালোকে কেনেকৈ লৈছা মই নাজানো সিদ্ধাৰ্থ, কিন্তু এদিন সঁচা কথাবোৰ মই সকলোকে ক'ম। লাভ নাইতো এইবিলাক কথা কৈ, এতিয়া একো লাভ নাই। কাৰণ কথাটি কয় নহয়, এবাৰ সাপে খুটিলে কেঁচুলৈকো ভয়। তাইক দেখি মায়ে কি বুলি ক'লে? মাকটো সদায় মাকেই। খুৰীদৰ হয়তো ইমান দিনৰ পাছত তাইক দেখি মনটো বেয়া লাগিছিল, কিন্তু কি কৰিবি কচোন, উপায়োতো নাই। তাই যিটো ভুল কৰিছে তাৰ ক্ষমা ইমান সহজে নহয়। মাক হিচাপে কাবেৰীক বুজোৱা, ঘৰখনৰ সমস্যাবোৰৰ কথা কোৱা, মইতো তাইৰ লগতেই আছো। আৰু এনেকৈ সদায় কোৰ্টে ডেটৰ উপৰি ডেট দি গৈ থাকিব, আৰু আমি কোৰ্টলৈ তাঁত পাতি গৈ থাকিম, ইয়াৰ পৰা জানো কিবা লাভ হ'ব? হেল্ল' কোনে কৈছে? শুনা নাই একো, কোনে কৈছে? হেল্ল' মুখেৰে নামাতে যে, জানো এইবিলাক কোনে ফোন কৰি থাকে? মুখেৰে যে একো মাত বুলি নিদিয়ে, কোনে ফোন কৰিছে? মুখেৰে নামাতিলে মই কেনেকৈ গম পাম কোনে কৈছে? হেল্ল' কি হ'ল, কোনে ফোন কৰিছে? জানো এইবিলাক তোমাক মুখেৰে নামতাকে কোনে ফোন কৰি থাকে? চাওঁ ফোনটো দিয়াচোন, কোনে ফোন কৰিছে চাওঁ ৰবা। হেল্ল' মই ৰঞ্জুন। তুমি কোৱা, কোৱাচোন কিয় ফোন কৰিলা? তোমাৰ খবৰ ল'বলৈ ফোন কৰিলোঁ। ভয় খাইছা নিশ্চয়। কি হ'ল, একো মাত বোল নাই যে? মই অফিচ যাব ওলাইছোৱে, মেডাম আহি পালে নেকি? হ'ব দিয়া, মই 5 মিনিটতে গৈ পাই আছোঁ। ৰাখিছোঁ। কোনে ফোন কৰিছিল? হা, অফিচৰ বন্ধু এজনে। মাত বোল কিয় দিয়া নাছিল? নেটৱৰ্ক ভাল নহয় চাগে। কি বুলি ক'লে? এই মেডাম আহি পালেহি, মই সোনকালে অফিচ যাব লাগিব, দেৰি হ'লে আকৌ দিগদাৰি হ'ব। কিন্তু তুমি চোন একো খোৱাই নাই, তুমি যদি খোৱা বোৱা কিবা আছে সোনকালে মোক দিয়া। আৰে সদায় সদায় এইবোৰ কিহৰ উৎপাত? নহয় বুইছা, চাকৰিটো বচাবৰ কাৰণে সেইখিনি কৰিবই লাগিব। তুমি যোৱা, সোনকালে মোৰ খোৱাটো ৰেডি কৰা, যোৱা। নাই, সোনকালে যোৱাই ভাল, নহ'লে কালিৰ নিচিনাকৈ আজিও যদি ৰুণজুন আহি ঘৰ ওলাইহি, চব ফালে মানে টেনচন। ঘৰততো গুণগুণ আছেই, এতিয়া আকৌ অফিচত ৰুণজুন, জীৱনটো শেষ হৈ গ'ল মোৰ। কাবেৰী, দেউতাৰ অথনিয়ে হ'ল, তোৰ কাৰণে ৰৈ আছে। তোৰ কিমান দেৰি লাগিব? কিমান দেৰি মানে, হ'লেই মোৰ, যাওঁ। যা, গৈ আহগৈ, কোৰ্টত বেছি দেৰি নকৰিবি। মা, তুমিও যে কথাবোৰ কোৱা নহয়, কোৰ্টত আমি দেৰি কৰোঁ নেকি? কিমান কেছ পেণ্ডিং হৈ থাকে, এদিনত কিমান কেছ আহে, সময়মতেহে কামবোৰ হ'ব। সোনকালে হ'লে আমি গুচি আহিম। দেউতাৰ কথাবোৰ শুনিহে বেয়া লাগিছে। কি কথা? বিজনেছটো বোলে বৰ ভাল অৱস্থাত নাই, তাতে এইকেইদিন বিজনেছত সময় দিবও পৰা নাই যে, তাৰ ওপৰতে আকৌ তোৰ এইটো অৱস্থা, দেউতাক হৈনো চাই থাকে কেনেকৈ? তাতে শিল্পী আৰু তোৰ ভৱিষ্যতৰ কথাও আছে। এই সকলোবোৰ দেখি শুনি মই মোৰ মনলৈ অহা ভাব এটাহে তোক ক'ব খুজিছোঁ। কি? পৱনৰ লগত কিবা বুজাবুজিলৈ আহিব পাৰি নেকি চাওঁচোন? মানে দেউতাৰে সেইটোৱে বিচাৰিছে। বুজাবুজি মানে কেনেকুৱা? মই মোৰ ছোৱালীজনীক আনৰ হাতত গতাই দিব লাগে? মই জন্ম দিয়া ছোৱালীজনীক চাবলৈ কাৰোবাৰ পৰা অনুমতি ল'ব লাগিব? নাই নাই, মই সেইটো ক'ব খোজা নাই। তোমালোকে কি ক'ব খুজিছা মই ভালকৈ অনুমান কৰিছোঁ। শিল্পীৰ কাৰণে যি কৰিব লগা আছে মই সকলো কৰিবলৈ ৰেডি আছোঁ। তাই মোৰ ছোৱালী, মোৰ পেটৰ সন্তান, গতিকে কোনোবাই মোৰ ওপৰত কেছ দিয়ক, কিবা কৰক, মোৰ ক'ব লগা নাই। মুঠতে কোনো পধ্যে মই শিল্পীক আনৰ হাতত দিব নোৱাৰোঁ, আৰু দেউতাই যদি মোক সময় দিবলৈ বেয়া পাইছে তেতিয়াহ'লে ইটছ অ'কে, মই মোৰ কথা নিজে চিন্তা কৰিব লাগিব। ৰচোন, অকণ লাহে লাহে কওক,
দেউতাৰে শুনিব। শুনিলে শুনক, মা মই এইটো কেছত কোনো কাৰণত কম্প্ৰমাইজ নকৰোঁ মানে নকৰোঁ। আৰু তোমালোকে যদি মোক সহায় নকৰা মোৰ কোনো আপত্তি নাই। কিন্তু কাবেৰী, এনেকৈ আৰু কিমান দিন কোৰ্টলৈ অহা যোৱা কৰিবি? যেতিয়ালৈকে পৱন মোৰ ওচৰত হাৰ নামানে। গুণগুণ, মই আহোঁ, তুমি ভালকৈ থাকিবা। মোৰ দেৰিয়ে হৈছে, অফিচ গৈ ফোন কৰিম। লাহে লাহে যাবা, ইমান চিন্তা কৰিব নালাগে দিয়া। কালিতকৈ বহুত আগতেই গৈছা, যোৱা। ঠিক আছে গুণগুণ, গৈ ভালকৈ খাই ল'বা। কি যে হ'ব নহয়, ভালকৈ কিবা এটা খাই যাবও নোৱাৰে, ইমান কামৰ প্ৰেছাৰ থাকেনে। তোমাৰ যদি কিবা সুধিব লগা থাকে তুমি মোলৈ ফোন কৰিবা, মই সকলো জনাই থাকিম নহয়। আৰু তোমাৰ যদি মন যায় তুমি আমাৰ ঘৰলৈকে এপাক আহি যাবা। ঘৰৰ বাহিৰত থকা মানুহবোৰৰ কি অৱস্থা হয় সেইটো কথা মই ভালকৈ বুজি পাওঁ। তুমি যে এইবোৰ কথা সুধিছা, মোলৈ যে ফোন কৰিছা, সেই কথাটো পিছে মই ঘৰত কম নে নকওঁ? ঠিক আছে, হ'ব দিয়া, ৰাখিছোঁ। পৰী, তোমাক দেখোন এইকেইদিন দেখাই নাছিলোঁ। ঘৰত থাকিলেহে দেখিব। গাভৰু ছোৱালীজনী এনেকৈ তিনি চাৰিদিন নোহোৱা হ'লে চিন্তাই লাগে পায়। আপুনি যে কথা পাতি থকা শুনিছিলোঁ, কাৰ লগত কথা পাতি আছে? গুণগুণ আকৌ কোন হ'বনো? গুণগুণ, তুমি সুধিছা কাৰণেহে কৈছোঁ আকৌ দেই। তুমি কিন্তু কথাটো দাদাবোৰ কাণত নেপেলাবা। মই আকৌ এনেকৈ ঔ কথাটোত লগাই ফুৰা মানুহবোৰক বৰ বেয়া পাওঁ। কোনে কৈছে চ? আচলতে সিদিনা গুণগুণ আমাৰ ঘৰলৈ গৈছিল। কি কৰিবা আৰু, মোৰো বেয়া লাগিল। গৈ মাক দেউতাকৰ কথাবোৰ কৈ কৈ ইমান দুখ কৰিছে নহয়। কি কৰিবা আৰু, হাজাৰ হ'লেও নিজৰ মাক দেউতাক দিয়াচোন। মোৰ পৰা ফোন নাম্বাৰটোও লৈ গৈছে, বোলে বিপদে আপদে সুখে দুখে ফোন কৰি খবৰ এটা ল'ব। এতিয়া চোৱাচোন, তুমিয়ে যদি কাইলৈ ভুল এটা কৰা, ঘৰৰ অমতত কাৰোবাৰ লগত বিয়া হৈ গুচি যোৱা, তোমাৰ নিজৰ জন্ম হোৱা ঘৰখন জানো তুমি পাহৰি যাব পাৰিবা। কি কি ভুল কৰিলে? উদাহৰণ দিছোঁ, এতিয়া গুণগুণৰ অৱস্থাটো ঠিক তেনেকুৱাই হৈছে। কি কৰিবা আৰু, ভুল এটা কৰিলে বুলিয়ে মাক বাপেককতো পাহৰি যাব নোৱাৰে, সেইকাৰণে মোকেই ফোন এটা কৰি খবৰ এটা লৈ আছে আৰু। হয় নেকি, ভালেই হৈছে দিয়ক। নক'বা আৰু পৰি, মোৰ ফোন নাম্বাৰটো মই দিয়াৰ পাছত তাই যে মোক দিনটোত 20 বাৰমান ফোন কৰে জানানে। তাইৰ অন্তৰখনাকো বৰ ভাল, সকলোকে বৰ ভাল পায়, আগৰ দৰে গহীনো হৈ থকা নাই, একেবাৰে হাঁহি ধেমালি কৰি মোৰ লগত ফোনত কথা পাতে। এইবিলাক মাক বাপেকৰ গাত দুখ জানানে, মাক বাপেকৰ দুখবোৰ এতিয়া ছোৱালীয়ে ভোগ কৰিব লগা হৈছে। আহোঁ দিয়া, বহুত লেকচাৰ মাৰিলোঁ নহয়, মই এতিয়া যাওঁ দেই, ঘৰত বহুত কাম বাকী আছে নহয়, আহিছোঁ। কোনে এইজনীক ফোন কৰে? পলাশেচোন টিফিনটো এৰি থৈ গ'ল। কি যে হ'ব নহয়, মানুহে এনেকৈ নোখোৱা নোবোৱাকৈ কি কাম কৰিব? মেডাম মেডাম বুলি ইমান ভয় কৰিবলগীয়ানো কি আছে? মানুহৰ ব্যক্তিগত কাম থাকে নহয়, একো এটা ভালকৈ খাই নগ'ল, টিফিনটো এৰি থৈ গ'ল, অফিচৰ কেণ্টিনতো খাব নোৱাৰে বোলে। দিনটো এনেকৈ মানুহটো লঘোণে ভোকনে থাকিবনে? ইমান তাও দিবলৈ কোন মেডাম আহিলে এজনী? ৰচোন, মই আজি কথা পাতি আছোঁ, টিফিনটো লৈ অফিচলৈকে যাম। বৰমা, তই দেখোন এইকেইদিন একেবাৰে আমাৰ ঘৰলৈ পিঠিয়ে দিলি অ, কথা কিনো? একো কথাটো নাই অ, দুদিনমানহে অহা নাই, আৰু মই এইখন ঘৰলৈ পিঠি দিব পাৰোঁ নেকি? বৰদেউতাৰে একেবাৰে তোৰ কথা এইকেইদিন সুধিয়ে আছে। অ বৰমা, কথা এটা সোধো। এতিয়া একেবাৰে তেওঁ মই অনুমতি দিলেহে কথা ক'ব। সোধ, কি কথা? নহয়, গুণগুণ যে ঘৰলৈ আহিছিল কথাটো পাছতহে গম পাওঁ।
সেইবোৰ আৰু এই কণমায়ে বোলে তাইক সিহঁতৰ ঘৰলৈ লৈ গৈছিল হয়নে? মইনো কি জানো কোন কলৈ গৈছে কি কৰিছে মই চাই থকা নাই নহয়। কিন্তু এতিয়া যে কথাই বেলেগ ৰূপ লৈছে গম পাইছেনে নাই? কি বেলেগ ৰূপ লৈছেনো? এই মাত্ৰ কণমাইক লগ পাই আহিছো। গুণগুণৰ লগত ফোনত কথা পাতি আছে নহয়। অ' আই মোক দেখি যিহে কথা। গুণগুণৰ লগত ফোনত কথা পাতিছে কণমাই? অটো কেইগৰাকীয়ে কোৱা মতেতো দিনত বিশ বাৰকৈ ফোনেই কৰে বোলে আৰু আপোনালোকৰ খবৰ লয়। হয় নেকি? আজি ৰঞ্জনলৈ ফোন এটাও কৰা হোৱা নাই। তেওঁতো এটা ফোন কৰিব পাৰে, ময়ে কৰোঁ বাৰু। ফোনটো নালাগে কিয়? এই নেটৱৰ্কবোৰ যে নহয়। অফিচলৈ কোন ফালে যায় বাইদেউ? আপুনি লিফ্টে গৈ লিফ্টখন পাব, লিফ্টেদি ওপৰলৈ উঠি যাব। থেংক ইউ। এইবোৰ কাম ইমান দিনে পেণ্ডিং হৈ আছিল কিয়? আচলতে অফিচৰ কামবোৰ মই প্ৰথম অৱস্থাত ধৰিব পৰা নাছিলোঁ। এতিয়াৰ পৰা এইবোৰ কিবা প্ৰব্লেম থাকিলে মোক ইমিডিয়েট ইনফৰ্ম কৰিবা, মৃত্তিকক জনাব লাগিব। পলা, গুণগুণ তুমি ইয়ালৈ কিয় আহিছা? টিফিনটো দিবলৈ আহিলো আকৌ। এই টিফিনটো দিবলৈ অফিচলৈ কিয় আহিছা? অফিচত মিটিং চলি আছে। বলা, তুমি টিফিনটো এৰি থৈ আহিছা। নাই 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 নাই, এটা কাম কৰো, আমি তলত গৈ কথা পাতো। বলাচোন তুমি। বলা। এ বলা না গুণগুণ। বলা, কিয় টানি আছা? আরে গুণগুণ, তুমি মানুহ মাৰি দিবা দেই। কি হল? আরে এনেকে হঠাৎ আহি অফিচ ওলালা যে। আরে তুমি ইমান নার্ভাস কিয় হইছা? নার্ভাস মই কত নার্ভাস হলো? তোমাক এনেকে অফিসত দেখা পাই মই আচৰিত হৈছো। আচৰিত হবলগিয়া তো একো নাই, মই তোমাক টিফিন তো দিবলৈ আহিছো। টিফিন? হাই, কিন্তু কিয়? তুমি ৰাতিপুৱা টিফিন তো এৰি থৈ আহিলা। মই ভাবিলো টিফিন তো নানিলে তুমি গোটেই দিনটো লঘোনে থাকিব লাগিব, সেইকাৰণে লৈ আহিলো। এ তুমিও যে, আৰু ওচৰতে কেণ্টিনখন আছে, মই খাই ললো হয়। তুমি ইমান কষ্ট কৰি টিফিন তো কিয় দিব আহিব লাগে? আরে তুমি চোন দুটা দুটা কথা কোৱা হে। এদিন কবা যে কেণ্টিনত খোৱা ভাল নহয়, মই টিফিন বনাই দিব লাগে, আকৌ এতিয়া কৈছা টিফিন নালাগে। আরে কি হৈছে তোমাৰ? কৈছিলো মানে দুই এদিনত এইবোৰ এডজাষ্ট হৈ যায়তো। আচ্ছা শুনা গুণগুণ, তুমি আজিৰ পৰা এনেকে ঘপককে অফিচ গুচি নাহিবা। কিয়? তুমিতো এইটো অফিচৰ মেনেজাৰ, মই কাৰো পাৰ্মিশ্যন লৈ আহিব নালাগে নহয়। পাৰ্মিশ্যনৰ কথা নহয় অ গুণগুণ। আচ্ছা কোৱাচোন, তুমি এই অফিচটো কেনেকে চিনি পালা? আরে তুমি গুৱাহাটীতহে আছা, হিমালয়ত গৈ নাই নহয়। উলিয়ালো আৰু, এইখিনিতে আছে বুলিচোন কৈয়ে থাকা তুমি। হ'ব, তুমি এনেকে টিফিনটো দিবলৈ অহাৰ কাৰণে থেংক ইউ ছ' মাছ। এতিয়া তুমি ঘৰলৈ গৈ থাকা। পলা, মই অফিচলৈ অহাৰ কাৰণে তুমি বেয়া পাইছা নেকি? নাই নাই, ভাল পাইছোঁ ভাল পাইছোঁ। আচলতে কামৰ প্ৰেছাৰ ইমান বেছি, উপায় নাই আৰু। তুমি এতিয়া এটা কাম কৰা, টিফিনটো মোক দিয়া, মই তোমাক অট' এখন ঠিক কৰি দিওঁ, তুমি অট'ত উঠি পেলাই ঘৰলৈ গুচি এইফালে। তুমি এনেকুৱাখন নতুন সেইদিনা গুণগুণ ইয়াৰ পৰা ওলাই গৈ কণমায়েহঁতৰ ঘৰত সোমোৱা বুলি মোক কেশৱে কৈছে। সিহঁতৰ ঘৰত সোমালেই যেতিয়া ফোন নম্বৰটো ল'বলৈ নোৱাৰো কত হ'ল এতিয়া। কণমাইৰ কাণত কথাবোৰ পৰিল যেতিয়া বেলেগে জানিবলৈ নোৱাৰো কি বাকী থাকিল।
যিবোৰ মানুহক আমি বেয়া পাওঁ, যাৰ লগত আমি সম্পৰ্ক ৰাখিব নোখোজো, সেইবোৰ মানুহৰ লগতে তাই যোগাযোগ কৰিছে। আমাৰ জীৱনত কলংক সানিবলৈকে এই ছোৱালীজনীৰ জন্ম হ'ল। ইমানখিনি কৰিও তাইৰ হেঁপাহ পলোৱা নাই, এতিয়া এইবোৰ কৰিছে। কণমাইনো এনেকৈ বেলেগৰ কথাত মূৰ সোমাই ফুৰিবলৈ কি দৰকাৰ পৰিছে? আনক দুখ নিদিবা, প্ৰথমে নিজৰ ছোৱালীজনীৰ কথা ভাবা। কণমাইৰ পৰা মোৰ খবৰ লয়, ভাবিছে এইবোৰ কৰিলে মই তাইক ঘৰত সোমাবলৈ দিম। এইবাৰ ফোন কৰিলে কৈ দিবা মই মৰিলোঁ বুলি। হে, আপুনিনো কি কথাবোৰ কৈ থাকে হে? মোৰ ভুলেই হ'ল আপোনাক কথাবোৰ কৈ। হ'ব, যাওক, আপুনি ভিতৰলৈ যাওক। যাওক বৰ্তা, ইমান একো চিন্তা কৰিবলগীয়া কথা হোৱা নাই, যাওক। বৰমা, এটা কাম কৰে নেকি? কি? এই কণমাইক মাতি আনি তাইক বুজাই দিয়ক যে তই য'তে যি মন যায় কৰি থাক, কিন্তু ইয়াত সেইবোৰ কথা কৈ নাথাকিবি। গুণগুণৰ লগত যোগাযোগ ৰাখিবলৈ তাই কি গুণগুণৰ মাক নেকি? হয় দে, এইবাৰ মই কিবা এটা কৰিব লাগিব, বহুত হ'ল আৰু। ইমানকৈ আমাৰ কথা চিন্তা কৰি থাকিবলৈ কোনেনো এনেকৈ তাইক অনুমতি দিছে? দৰকাৰ হ'লে মই তাইক মাতি আনিম, ৰ'ব। আনিবিচোন, তই মাতি আন। দেউতা, মই এবাৰ কাবেৰীৰ লগত কথা পাতিব খুজিছিলোঁ, মাত্ৰ এবাৰ কথা পাতিম, পাৰিমনে? মোৰ আপত্তি নাই, কিন্তু কাবেৰী, মাত্ৰ কেইটামান কথা পাতিম, প্লিজ। তই কথা পাত, মই ৰৈছোঁ। কাবেৰী, হয়তো তুমি মোক বেয়া পাইছা, শিল্পীক পাবলৈ মই এনেকুৱা কৰিছোঁ। মই তোমাক অনুৰোধ কৰিছোঁ, মই এটা নিয়মৰ মাজেৰে যাব খুজিছিলোঁ, মোৰ যি অৱস্থা হৈছে তুমি বুজি নাপাবা। এনেকৈ কোৰ্টলৈ আহিব লগা কাৰণে তুমি মোক বেয়া নাপাবা। নাই নাই, বেয়া কিয় পাম? সেইবুলি সন্মানৰ কথা চিন্তা কৰি মই মোৰ ছোৱালীজনীক আনৰ হাতত দিব নোৱাৰোঁ। ছোৱালীজনী কেৱল তোমাৰেই নহয়, মোৰো। দেউতাক হোৱাৰ কাৰণে মোৰ নিজৰ অধিকাৰখিনি মই এনেকৈ আদৰি ল'ব লগা হৈছে, আনক দুখ দি কি লাভ? তুমি যদি মোৰ কথাবোৰ বুজিলা হয়, মই এনেকুৱা সিদ্ধান্ত এটা নল'লোঁ হয়। যিহেতু তুমি মোৰ কথাবোৰ নুবুজিলাই, এতিয়া অন্ততঃ কোৰ্টেতো মোৰ কথাখিনি বুজি পাওক, কোৰ্টে এটা সিদ্ধান্ত দিয়ক। কাবেৰী, মোক আৰু একো নালাগে, কেৱল সপ্তাহত দুদিন মোক শিল্পীৰ লগত সময় খৰচ কৰিব দিয়া, কেৱল দুটা দিন দিয়া, যাতে শিল্পীয়ে দেউতাকৰ অভাৱটো অনুভৱ নকৰে। শিল্পীৰ কাৰণে এতিয়া ইমান সময় ওলাবনে? এতিয়া কামৰ মাজতে সকলোকে সময় দিব চেষ্টা কৰিম, কাৰণ সময়ৰ অভাৱত বহুতে মোৰ পৰা আঁতৰি গৈছে। এতিয়াৰ পৰা নিজৰ মানুহখিনিৰ লগত অকণমান সময় কটাওঁ। সকলোবোৰ কথা যদি আমি বুজাবুজিকৈ চাওঁ, তেতিয়াহ'লে কোৰ্টৰ প্ৰয়োজনে নাই। কথাবোৰ চিন্তা কৰি চাবা, সপ্তাহত কেৱল দুদিন মই শিল্পীক লগ পাম, এইবোৰ কোৰ্টৰ মাজলৈ নগৈ কম্প্ৰমাইজ কৰিব পাৰি নেকি? মই তাক এতিয়াই অফিচৰ পৰা নপঠিয়াওঁ, এদিন সি নিজেই আঁতৰি যাব লাগিব। তই তাক এতিয়া এনেকুৱা জাল্লা দে যাতে সি কৰা সকলো ভুলৰ হিচাপ হি পায়। প্ৰথমে পলাশ, তাৰপিছত আমাৰ টাৰ্গেট হ'ব গুণগুণ। মুঠৰ ওপৰত সিহঁত দুয়োটাই কৰা প্ৰত্যেকটো ভুলৰ শাস্তি সিহঁতে পাবই লাগিব। বেবি, চোৱাচোন কোন আহিছে। তুমি কিয়? মোক দেখি আচৰিত হৈছা? তোমাৰ লগত মোৰ কেইটামান কথা আছে। কথা? কি কথা? ধৰ ধৰ